Hello viewers, আজি আৰু এটা ভিডিঅ লৈ আপোনাৰ পছন্দ আহিলো সানডে ফান্ডে ভিডিঅ এই সবটাকে ফলো লৈ আহিলো গুলাঘাটৰ আটকিলিয়া নাম ঘৰ লৈকে বন্ধু আছে কলৈকে যাওঁ তালৈকে যাওঁ কাজিমাৰ ৰখিলোঁ চাপা খালোঁ অকণ এনজয় কৰিলোঁ কোনোবাইলে মনটো ভাল লাগে এইযোৰ ব্লগ এটা বোলো সানডে ফান্ডে ব্লগ যাই থাকিব দেখা আগলৈ সকলোৰে খাই হ'ল এতিয়া গমন কৰোঁ আমি গোলাঘাট আমি সোমালোঁ আৰু ৰাস্তা প্ৰায় দূৰে হয় আমিও বহুত দীঘল ল'লোঁ আচলতে আঠখেলি নামঘৰ ইয়াৰ পৰা আৰু যাব লাগে দূৰলৈ ভালেমান দেওবাৰ যদিও আজি দোকান বজাৰ বিশেষ খোলা থাকে পিছে গোলাঘাট মই অহা নাই পিছে ৰাস্তা ভালেই হয় আশা কৰিছোঁ আগলৈও ভালেই হ'ব ইয়াত বহুত বাগান আছে ইয়াত বেছিভাগ বাগানেই দেখা পোৱা যায় ইয়াত নামটো আমি পালোহি চাকি বন্তি কি আছে ইয়াৰ পৰা কিনিবাই কিনি লওঁ জ্ঞান মোৰ গুৰুজন ভকত দিলা ভক্তি জ্ঞান ৰাম ৰাম বৈকুণ্ঠ দাসিলে নাম নিজৰা দেৱ হবে কৰিছিলে ৰাম ৰাম গুৰুজনে খন্দালে নামৰে পুখুৰী মাধৱে বন্ধালে আলি আলিৰে দাঁতিতে ৰুলে কদম পুলি ভকতে চিৰাব বুলি আছে আৰু বহুত কাছ আছে ডাঙৰ কাছ বাহিৰৰ পৰা মানুহে আহি দানো দিব পাৰে কাছ এটা দেখা গৈছে এইটো দেখিছে ডাঙৰ কাছ এটা আছে বহুত ডাঙৰ ডাঙৰ চাইজৰ কাছ ইয়াত ডাঙৰ
হোটেল আছে তাতে সব সোমালো সবে এটা খালো দেখিনি খাইছে খুব খাই অহা নাই বহুত ভোক লাগিছে এটা খাই ল'লো আমাৰ হোটেল বহুত ভোক আছে ভাই কি পাম ঠিক নাই পঠাই খালো মানে খাই খাই দূৰ কথা মই তো বুজি ল'লো খাইছা বুমনা আমাৰ বুমনা খাইছে পঠা চঠা খোৱা হ'ল এতিয়া যাওঁ চেলফিটো মাৰিলে আৰু কেমেৰা আহিব আছে নেকি বল ৰাস্তাতে খাম পালে শ্বৰ্ট কাজিৰঙা পালেছত সোমালোঁ ইয়াতে আমি ৰাতি ভোকটো ইয়াতে খাই পেলাই গমন কৰিম আৰু ঘৰলৈ ভাত আৰু খাচী মাংস ল'লোঁ মই লগত বহিলে আমি বেলেগে বহিলোঁ খাই মেলি আমি ঘৰলৈ যাওঁ আৰু এতিয়া সমাপ্ত কৰিলোঁ